স্বদেশ সকাল। মই কবি কৃতিত্বৰে পাৰ হৈ আহিছোঁ বুৰঞ্জীৰ বহু ভয়ংকৰ দিন। শব্দই মোক দিছে প্ৰতিৰোধৰ অসামান্য ক্ষমতা, অৰ্থৰ শৃংখলা নিৰ্ভুল হোৱাৰ ইচ্ছা। সেয়ে প্ৰয়োজনত পুনৰ প্ৰতিষ্ঠা কৰিছোঁ বিপৰ্যস্ত শব্দৰ নিপ্ৰাসিত অৰ্থ। শব্দ মোৰ শুভংকৰ সংগীত কিম্বা উচ্চতৰ গণিত। থাকক অবিবেকী যুদ্ধ, মহামাৰী বসন্ত। শব্দ মোৰ চিৰাচৰিত প্ৰতিকূলতাত আয়ত্তাধীন, নিপুণতাৰ গুৰুত্বপূৰ্ণ অকপট তৰোৱাল। মোৰ আন কোনো সত্তা নাই, শব্দৰ সতে মোৰ অভিন্ন সংসাৰ, যাৰে খণ্ড খণ্ড কৰি তুলি ধৰোঁ ৰক্তাক্ত স্বদেশ সকাল। স্বপ্নৰ নিতুল দেহেৰে গঢ়া অসম্ভৱ ভৱিষ্যত। ধন্যবাদ।